আৰু এতিয়া ফিট কৰোৱাৰ লগে লগে চাওকচোন টোপনি গ'ল। চিজিয়ান ডেলিভাৰীৰ পিছত মই কি কি প্ৰব্লেমত ভুগিছোঁ আজি আপোনালোকৰ লগত ক'ম। এসপ্তাহ আমাৰ মোৰ লগতে হৈছিলে, মোৰ লগতে মানে চব কৰিছিলে, আমাৰ চব কৰি দিছিলে বাৰু। মোৰ 3 দিনমান পিছত ভালকৈ মানে মিল্ক আহিছে এনেকৈ। মই ইমান মানে কান্দিছোঁ, ইমান ভয় খাইছোঁ, কি হ'ল কি হৈছিল এইটোৰ মানে একদম। সেইটো ভয়তে সদায় মানে নৰ্মেল ডেলিভাৰী বিচাৰিছিলোঁ। হেই গাইজ, গুড মৰ্ণিং। আজি ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ। সদায় মানে কি হয়, সজোৰাজন দিয়াৰ লগে লগে মোৰ বেটে সাৰ পাই যায়, তাৰপিছত একদম বিচনাত থাকিব নিবিচাৰে, লৈ ফুৰিলে ভাল পায়। মই আহোঁ কেতিয়াবা এনেকৈ লৈ, আগফালে মিষ্টাৰ আহে আৰু আজি আমি দুইজনে আহিলোঁ। মিষ্টাৰে এনেকৈ শ্বুট কৰিছে, বহি আছিলে আৰু মই বেটাক লৈ অকণমান আগফালে ঘূৰি ফুৰি আছিলোঁ। ইফালে লং ইলাচি দি লাল চাহ অকণ বনাই লৈ আহিছোঁ। এনেকুৱা চৰ্দি মানে একদম মাতিব পৰা নাই, ইমান গা বেয়া লাগিছে। আৰু ইয়াৰ বিচনা পাতি এনেকৈ আছে, এতিয়ালৈকে ঠিক ঠাক কৰা হোৱা নাই, আঁঠুৱাটো হেৰি কৰা নাই। মিষ্টাৰ এফালে আজি ওলাই যাব, দোকানৰ পৰা আহিলে। এতিয়া নাস্তা খাব আৰু, খালাই নাস্তা আনি টেবুল ওপৰত থ'লে। আৰু বেবীৰ কাপোৰ কানি চাওকচোন কেনেকৈ হৈ আছে, এতিয়া ঠিক ঠাক কৰিব। খালা আহিয়ে নাস্তা বনোৱাত লাগি গ'ল যে, সেইটো কাৰণে। আৰু টোপনি মাৰি আছে মোৰ বেটা, টোপনি মাৰি আছে। শুৱাই থ'লে উঠি যায়, কোচত ল'লে ভাল। আৰু এতিয়া লাল চাহ অকণ খাই লওঁ, তাৰপিছত লগ পাইছোঁ। আজি বহুদিন পিছত আপোনালোকৰ লগত মোৰ ৰাতিপুৱা নাস্তা শ্বেয়াৰ কৰিছোঁ। এফালে খালা আহি ধুনীয়াকৈ খিচিৰি বনালে আৰু কেইটামান বুট, কিচমিচ আৰু দুটা খেজুৰ লৈ ল'লোঁ, মিষ্টাৰ কাৰণেও ৰেডি কৰি আছিলোঁ। তাৰপিছত এফালে ময়ো লৈ ল'লোঁ এটা প্লেটত। আৰু এতিয়া মোৰ বেটাই খুব ধুনীয়াকৈ টোপনি মাৰি আছে, সেইটো চান্সতে মানে মই পাকঘৰত সোমালোঁ। আৰু এফালে মিষ্টাৰ খোৱা টাইম নাই বোলে, সেইটো কাৰণে লগতে এনেকৈ পেক কৰি দিলোঁ আৰু টিফিন। তানিছাৰ লগত খেলিবলৈ কোন আহিছে এইফালে? সৰু ল'ৰা ছোৱালীক গা ধুৱাবলৈ অকণমান দিগদাৰ হয়, বহুত ভয় লাগে যদি কাণত কিবাকৈ পানী গুচি যায়। মই যেতিয়া মাৰফত আছিলোঁ তেতিয়া আমাৰ ধুৱাইছিলে, আৰু ইয়াত অহাৰ পিছৰ পৰা ময়ে কৰি আছোঁ। আৰু এতিয়া বাৰু ইমান ভয় নালাগে, এতিয়া ধুনীয়াকৈ মানে পাৰা হৈ গ'লোঁ। আৰু আপোনালোকৰ কমেণ্ট পাইছিলোঁ যে বা বেবীক মানে কি কি প্ৰডাক্ট ইউজ কৰা জনাবাচোন। এতিয়ালৈকে সেনেকৈ মানে প্ৰডাক্ট ইউজ কৰা নাই, যদি আগলৈ কৰোঁ জনাম বাৰু। মই যে হোমমেড নাৰিকল তেল বনাই আছিলোঁ, সেয়াৰে মাছাজ কৰোঁ। আৰু ডক্টৰ দিছিলে ডাৰ্মাডিউ ক্ৰীম, সেয়া লগাওঁ। আৰু চোপ, সেইটো ইউজ কৰি আছোঁ। আৰু মই গা ধুলোঁ আজি আগতে, তাৰপিছত বেটাক ধুৱালোঁ। আৰু এতিয়া ফিট কৰোৱাৰ লগে লগে চাওকচোন টোপনি গ'ল। এতিয়া অকণমান সময় এনেকৈ খোজকাঢ়ি তাৰপিছত বিচনাত ধুৱাব লাগিব, নহ'লে লগে লগে সাৰ পাই যায় যে। আৰু সেইফালে ৰুমটো খালা ধুনীয়াকৈ মুচি দিছে, আজি বহুত দিন হৈ গ'ল, ফ্ল'ৰটো ভালকৈ মোচা নাই। আৰু ইফালে টেবুলৰ কিবা কিবি বস্তু, আৰু ইমান বেয়াকৈ চৰ্দি লাগিছে। এতিয়া মূৰ বিষাই আছে, বহুত বেয়াকৈ মূৰ বিষাই আছে, এনেই মূৰ বিষ হৈ থাকে, আকৌ চৰ্দি। আবু টোপনি গ, ৰাতি যেতিয়া বাবু সাৰ পায় লগে লগে উঠিব লাগে, ব্ৰেষ্ট ফিডিং কৰাব লাগে। আৰু কেতিয়াবা দেখা যায় ৰাতি 2-3 বজাত এনেকুৱা ভোক লাগে, একদম মানে কলিজা শুকাই যায়। মোৰতো বেছিভাগ 4-5 বজাত ভোক লাগে। আৰু এনেকৈ মিষ্টাৰক ক'লোঁ যে কেইটামান বিস্কুট আনিব, ৰুমতে থৈ দিম, এনেকৈ খাব পাৰিম। ইমান ৰাতিপুৱা মানে চবেই শুই থাকে, শাহুমাক মানে কেনেকৈ ক'ম যে কিবা এটা বনাই দিয়ক, মোক চবেই টোপনিত মানে শুই থাকে। আৰু এইকেইটা মানে ৰুমতে আনি থৈ দিলে এতিয়া সুবিধা হ'ব অকণমান। আৰু এনেকৈ কোনে কোনে খাই ভাল পায় জনাবচোন কমেণ্ট কৰি। মই পিছে খুব ভাল পাওঁ, কেতিয়াবা কেতিয়াবা এনেকৈ খাব মন যায়, নিমকিৰ লগত মানে গোল্লাৰ চিৰা। ভাত খাই আহিলোঁ আৰু ইফালে মোৰ বেটা আৰু মিষ্টাৰ শুই আছে, বাপেক পুতেক একেলগে শুই আছে। একচুৱেলি সাৰ পাব বুলি মই মিষ্টাৰক ইয়াতে বহাই লৈছোঁ, নহ'লে মই অকলেই মানে ব্লগ শ্বুট কৰিলোঁ হয়। আৰু আফটাৰ চিজিয়ান ডেলিভাৰীৰ পিছত মই কি কি প্ৰব্লেমত ভুগিছোঁ আজি আপোনালোকৰ লগত ক'ম। বহুতকেইটা কমেণ্ট পাইছিলোঁ অমুক তমুক কিবা কিবি, মই কম কম বুলি ভাবি আছিলোঁ, ইমান দিন টাইম পোৱা নাই। আৰু গমেই পাইছে বেটাক লৈ এতিয়া সিমান কণ্টিনিউ কৰিব নোৱাৰোঁ ব্লগ, আগতে যেনেকৈ দিছিলোঁ এদিন দুদিন পিছে পিছে। বহুতখিনি প্ৰব্লেমত মই ভুগিছোঁ, ইমানখিনি হৈ যাব বুলি মই কেতিয়াও ভবা নাছিলোঁ। ইমান জানা বুজাৰ পিছতো মানে কেনেকৈ হৈ গ'ল নিজে ক'ব নোৱাৰোঁ। প্ৰথম অৱস্থাত চিজিয়ান ডেলিভাৰীৰ পিছত মোৰ লগত যি হৈছিলে মানে মোৰ বহুত কষ্ট হৈছিলে, যিহেতু নিজে মানে মই এনেকৈ উঠিব নোৱাৰোঁ, বহিব নোৱাৰোঁ, বহিব পাৰিছোঁ বাৰু, উঠিব নোৱাৰোঁ। এনেকৈ শুলে মানে কোনোবাই টানি উঠাব লাগে, আমাৰতো মোৰ লগত এনি টাইম আছিলে। এসপ্তাহ আমাৰ মোৰ লগতে হৈছিলে, মোৰ লগতে মানে চব কৰিছিলে, আমাৰ চব কৰি দিছিলে বাৰু। তাৰপিছত আৰু এটা প্ৰব্লেম মোৰ আছিলে, সেইটো মই বেবীক মানে এনেকৈ নিজে ফিট কৰিব নোৱাৰোঁ, নিজে দাঙিব নোৱাৰোঁ। এনেকৈ ওপৰত গাৰু এটা থৈ তাৰপিছত ফিট কৰাব লাগে, নহ'লে পেটত অকণমান এনেকৈ হেঁচা পৰে, দুখ পোৱা যায়। তাৰপিছত আৰু এটা প্ৰব্লেম মই পাইছিলোঁ, মোৰ 3 দিনমান পিছত ভালকৈ মানে মিল্ক আহিছে এনেকৈ, যাৰ কাৰণে বেবী মানে একদম ভোকতে, মোৰ বেটাই মানে প্ৰথম দিনাৰ পৰা ভোকতে মানে কান্দিছিলে। কিন্তু বেলেগ বস্তু আমি একো খোৱা নাছিলোঁ। যেতিয়া আমি তাত আছিলোঁ মানে হস্পিটেলত আছিলোঁ, মোৰ লগতে এগৰাকী মানুহৰ মানে হেৰি হৈছিলে, ডেলিভাৰী হৈছিলে। তাৰপিছত আমাৰ কৈছিলে
এনেকৈ মানে বেবিটোও মানে ভোকত কান্দি আছিলে, গাখীৰ এনেকৈ অহা নাই, মাকজনীৰ গাখীৰ অহা নাই। তাৰপিছত মৌ জোল দি আছিলে, আম্মা কৈছিলে মৌ জোল খুৱাই দিম নেকি, মই কৈছোঁ নালাগে, এইবিলাক ডক্টৰে মানা কৰে, এইবিলাক খোৱালে মানে বেবীৰ পেটত মানে হেৰি হৈ যায়, ইনফেকশ্যন হৈ যায়। আগৰ দিনৰ মানুহে খুৱাইছিলে মৌ জোল কিবা কিবি এনেকৈ গৰু গাখীৰ খুৱাইছিলে, এতিয়া মানে মাকৰ মানে হেৰিৰ পৰা অকণ পানীজাতীয় বস্তু ওলায় সেইটোৱে খুৱাই দিব লাগে। মানে শিশুটোৰ বাবে সেই পানীজাতীয় বস্তুটোৱে মানে এটা হেৰি নিচিনা কাম কৰে, এণ্টিবডিৰ নিচিনা কাম কৰে, যেতিয়া মানে পেটত যায় সেইটো মানে জণ্ডিচ তাৰপিছত কিবা কিবি নিউবৰ্ণ বেবীৰ হয় নহয় সেইবিলাক ৰোগৰ পৰা প্ৰতিৰোধ মানে প্ৰতিৰোধ কৰা শক্তি পায় আৰু। তো একদম যেতিয়া মানে মোৰ চেলাইন এনেকৈ চেলাইনটো চলি আছিলে নন ষ্টপ দুদিনে তিনিদিন এনেকৈ, তো চেলাইন চলে আপোনালোকে গম পায় যাৰ যাৰ চিজেৰিয়ান হৈছে চবেই গম পায়। তাৰপিছত নাৰ্ছে আহে এনেকৈ ব্ৰেষ্ট ফিড কৰাবলৈ বেবীক, এনেকৈ কেনেকৈ মানে খুৱাব লাগে ধৰি দিয়ে, ইমান মানে মানে কি হয় ছোৱালী অৱস্থাত থাকিলে ব্ৰেষ্টৰ চাইজ এটা থাকে, তাৰপিছত মাক হ'লে এটা হৈ যায় নহয়, নিপুলটো মানে সৰু থাকে তেতিয়া একদম মানে বেবীটোৱে কেনেকৈ চাক কৰিব সেইটোতো বিচাৰি নাপায়, একদম বহুত সৰু থাকে যিহেতু ছোৱালী অৱস্থাৰ মানে কথাই বেলেগ, তাৰপিছত মাক হ'লে মানে বেলেগ হৈ যায়। তাৰপিছত নাৰ্ছে মানে চেপি চেপি অকণ ৰস ওলায় সেইটোৱে মানে বেবী কেনেকৈ খোৱাৰ পিছত আমাকো শিকাই দিলে তেনেকৈ কেনেকৈ ধৰিব, মানে মই নিজে মানে ভালকৈ লৰিব পৰা নাই কেনেকৈ মই খুৱাম, মোৰ বহুত প্ৰব্লেম হৈছিলে। তাৰপিছত ঘৰত আহিলোঁ, ঘৰত আহি সেই একে অৱস্থা, যেতিয়া মানে বাবুৱে কান্দে মই এনেকৈ চিধা হৈ শুই থাকোঁ, তাৰপিছত নিজে লগে লগেতো উঠিব নোৱাৰোঁ যে একদম জাপ মাৰি উঠি দিওঁ, সেনেকৈতো নহয় লাহে লাহে এনেকৈ মানে ইকাতি ইকাতি কৰি কৰি এনেকৈ উঠোঁ, আম্মাই এনেকৈ টানি দিয়ে, মিষ্টাৰে টানি দিয়ে এনেকৈ, ৰাতি যেতিয়া বেবী সাৰ পায় তেতিয়া আম্মাই এনেকৈ টানি দিয়ে। মই মানে মোৰ এসপ্তাহ নহয় মাৰ্ঘত গৈছিলোঁ, প্ৰায় 15 দিনমান মই নিজে ভালকৈ উঠিব নোৱাৰোঁ, পেটত হেঁচা লাগে যিহেতু মই অকণমান মানে মোৰ পেটত চৰ্বি আছে, ভালকৈ উঠিব নোৱাৰোঁ, পেটটো কোচ খাই যায়, ইমান প্ৰব্লেম হৈছিলে, মানে বহুত প্ৰব্লেম হৈছিলে, ইমান দুখ পাইছিলোঁ। তাৰপিছত এতিয়া লাহে লাহে আৰু নৰ্মেলত আহিছে, কিন্তু জাগাডোখৰ মানে য'ত মানে চিলাইটো পৰিছে এতিয়াও মানে চূণ হৈ আছে, চূণ মানে একদম মানে এতিয়াও ফিল নহয়, যোনটো মানে এনেস্থেছিয়াৰ মানে ওচৰটো এতিয়াও আছে, এতিয়াও মানে জাগাডোখৰ অকণমান মানে হেৰি হৈ আছে। আৰু এইটো মানে বহুতেৰে হয় বোলে চিজাৰিয়ান ডেলিভাৰীৰ পিছত বহুতেৰে এইটো হয়, নাৰিকল তেল দি মাছাজ কৰিলে তাৰপিছত লাহে লাহে ব্লাড চাৰ্কুলেশ্যনটো মানে হৈ যায়, তাৰপিছত লাহে লাহে সেই হেৰি ভাৱটো মানে নাইকিয়া হৈ যায়, চূণ ভাৱটো যোনটো মানে একো ফিল নহয় এনেস্থেছিয়া দিয়াৰ লগে লগে, যোনটো মানে চিলাইৰ জাগাডোখৰত হেৰি হৈ যায়। তাৰপিছত মানে ব্ৰেষ্ট ফিডিং কৰোঁতে এতিয়া সেনেকৈ প্ৰব্লেম নহয়, আৰু এটা মেজৰ প্ৰব্লেম মোৰ যোনটো হৈছিলে সেইটো মানে নক'লে নহয় আপোনালোকৰ লগত, মোৰ ইনফেকশ্যন হৈ গৈছিলে, মানে ইমানেই ভয় খাইছিলোঁ, মইতো চিধা মানে ফোন কৰি মিষ্টাৰক কান্দি দিছিলোঁ, মই মাৰ ঘৰত আছিলোঁ যেতিয়া, মানে চিলাইটো মানে বহুতেই এসপ্তাহ 10 দিন 12 দিন 15 দিনমান ভিতৰতে চবেই এনেকৈ চিলাইটো খোলে, আৰু আজিকালি মানে চিলাইটো মানে 2-3 ধৰণৰ হৈ গ'ল, বহুতেই গম নাপায়। এটা বস্তু আছে মানে মনোক্ৰিল বুলি কয়, সেইটো মেডিকেলৰ ভাষাত, আৰু মই অকণ ৰিচাৰ্চ কৰি চাইছোঁ, ইমান মহে কামুৰিছে, মই অকণ ৰিচাৰ্চ কৰি চাইছিলোঁ মানে যে মানে বহুতে কয় যে টেপ মাৰা, আকৌ বহুতে কয় চিলাই কৰিছে মূৰটো টেপ মাৰিছে, সেইটোৱে হয় টেপ মাৰা যোনটো হয়, সেইটো মানে অকণমান ভাল মানে সূতাৰে কৰে, যোনটো মনোক্ৰিল সূতা বুলি কয়, সেইটো নিজে নিজে মানে ডিজল্ভ হৈ যায়, নিজে নিজে ভিতৰত মানে অট'মেটিকলি নাইকিয়া হৈ যায়, সেইটো খুলিব নালাগে, ছাইডত অকণ মানে সূতা ওলাই থাকে, সেইটো অকণমান ইমানমান জাষ্ট ইমানমান সেইটো ওলাই দিব লাগে, বাকী যোনটো সূতাৰে কৰে সেইটো বহুত দীঘল থাকে, সূতাটো এনেকৈ টানি 2-1 সপ্তাহ পিছত বা 10 দিন পিছত সেইটো চিলাইটো এনেকৈ খুলি দিয়ে, দুয়োটাই ছেফ হয় দুয়োটাই হেৰি হয়, কিন্তু কিছুমান মানে মনোক্ৰিল যোনটো সেইটো অকণমান এক্সপেঞ্চিভ হয়, সেইটোৱে আৰু মানে পাৰ্থক্য, দুয়োটাই ছেফ হয়। বাকী মোৰ যোনটো আছিলে সেইটো মনোক্ৰিল দি মানে হেৰি কৰা আছিলে, মানে চিলাইটো যোনটো আছিলে, তাৰপিছত মই যেতিয়া বেবীক এনেকৈ ফিট কৰাওঁ কেনেকৈ নাজানো, বেবী যেতিয়া মানে ইয়াতে লোৱা হয় নহয়, বেবীয়ে চুচু কৰি দিয়ে তেতিয়া এনেকৈ মানে একদম পূৰা এনেকৈ মানে তলফালে গুচি যায়, বেবীয়ে চুচু তলফালে গুচি যায়, নাজানো কেনেকৈ, মই যিহেতু ড্ৰেছিং কৰা নাছিলোঁ, ড্ৰেছিং মানে আকৌ এবাৰ ডক্টৰৰ ওচৰত যাই কৰিব লাগিছিলে, মই মাৰ ঘৰত গুচি গৈছিলোঁ, ইয়াতে 3 দিনমান থাকি মাৰ ঘৰত গুচি গৈছিলোঁ, তাৰপিছত তাতে মানে তাৰ পৰা আকৌ নগাঁও যোৱাটো কিবা কিবি ড্ৰেছিঙৰ চব বস্তু আছিলে, তাৰপিছত ঘৰতে এনেকৈ ড্ৰেছিং কৰিলোঁ, মাৰ্ঘত গ'লোঁ, তাতে আমাৰ এদিন কৰি দিছে, ভাল চব ভাল চলি আছিলে, মেডিচিন ইফালে মানে খোৱা প্ৰায় কমপ্লিট হ'লেই, চব এনেকৈ মানে একো হেৰি হোৱা নাই, নাজানো মানে এদিন হঠাৎ মানে ড্ৰেছিংটো খুলিলোঁ, তাৰপিছত চালোঁ মানে অকণমান ড্ৰেছিংটোৰ হেৰি তোলাটোত মানে অকণমান পানীজাতীয় বস্তু আৰু অকণমান তেজ টাইপৰ বস্তু লাগি আহিছে, তাৰপিছত মই নিজেওতো চাব নোৱাৰোঁ এনেকৈ তলফালে, পেটটো যিহেতু ইমান কমা নাই, মই ফটো মাৰি এনেকৈ চালোঁ, অকণমান মানে এটা হেৰি টাইপৰ কিবা বস্তু ওলাইছে,
মই ইমান মানে কান্দিছোঁ, ইমান ভয় খাইছোঁ কি হ'ল কি হৈছিল। লাইটটোৰ মানে একদম ছাইডৰ একদম কাষত যোনটোত অকণমান সূতা টাইপৰ এটা বস্তু ওলাই আছিলে, মানে যোনটো মনোক্ৰলৰ বগা টাইপৰ সূতা থাকে সেইটো অকণমান ওলাই আছিলে, তাৰ একদম লগতে আছিলে। তাৰপিছত এনেকৈ ফটো মাৰি ডক্টৰক পঠাই দিলোঁ। তাৰপিছত দুটামান মেডিচিন দিছে আকৌ, আৰু শুকাই যোৱাৰ মেডিচিন দুটামান এনেকৈ দিছে, আৰু মলম আৰু এটা দিছে। তাৰপিছত লগালোঁ, ভাল হৈ গ'ল। আৰু মূৰটো সেনেকৈ গা ধোৱাৰ সময়ত বা এনেকৈ যেতিয়া আমাই মচি দিছিলে, মোৰ মানে পূৰা বডি চডি মচি দিছিলে, ধুনীয়াকৈ সদায় মচি দিছিলে, সেইটো টাইমত কেতিয়াও এনেকৈ মানে চিলাইটোত পানী যোৱা নাই বা তিতা নাই। এনেকৈ কাপোৰ বান্ধি লৈছিলোঁ সদায়, চূণি নহ'লে গামোচা ধুনীয়াকৈ টাইটকৈ বান্ধি লৈছিলোঁ যাতে সেইটোত পানী নাযায়। কিন্তু বেবীক যেতিয়া ফিট কৰাইছিলোঁ সেইটো সময়ত চাগে এনেকৈ মানে সেই বস্তুটো তিতিছিলে অকণমান, এনেকৈ যেতিয়া ফিট কৰাইছিলোঁ। তো মই কৰা ভুল আপোনালোকে কেতিয়াও নকৰিব, যেতিয়া বেবীক ফিট কৰাব ওপৰত এনেকৈ মানে এইবিলাক পানী কাগজ থাকে নহয়, চুচুটো যাতে তলফালে এনেকৈ নাযায় সেইটো এনেকৈ দি ল'ব, নহ'লে গাৰু চাৰু ভালকৈ দি ল'ব যাতে মানে সেইটো মানে পানী তললৈ একদম নামি নাযায়। মোৰ সেইটো কাৰণে চাগে ইনফেকশ্যন হৈছিলে, সেইটো তিতা আছিলে সম্ভৱ সেইটো কাৰণে। আৰু খোৱা লোৱাত মই ইমান বাচিছোঁ, বাকী পিঁয়াজ খালে ইনফেকশ্যন হয় বুলি মই সেনেকৈ শুনা নাই। আকৌ বহুতে কৈছে অমিতা খালে, অমিতা খালে নহয়, আফটাৰ ডেলিভাৰী অমিতা খালে মানে আপোনাৰ মিল্কটো বহুত বেছি প্ৰডিউচ হয় বুলি কয়, অমিতা খাব দিয়ে। প্ৰেগনেঞ্চিটো খোৱা নাছিলোঁ, তাৰপিছত অমিতা খাইছোঁ, কেঁচা অমিতাৰ চব্জি খালে পেটটো অকণমান নৰম হয়। আকৌ তাৰপিছত মানে এনেকৈ বাথৰুম গ'লে অকণমান প্ৰব্লেম নহয়, নহ'লে কনষ্টিপেশ্যন হৈ গ'লে চিলাইটোত হেঁচা পৰিব, সেইটো কাৰণে অমিতা খাব দিয়ে। অমিতা খালে একো প্ৰব্লেম নহয়, বাকী কলা জিৰা ইমান খাইছোঁ, ইমান মানে হেলি হেলি হেৰি খাইছোঁ, হ'লেও মানে ইনফেকশ্যন হৈ গ'ল। আৰু মোৰ মানে সেইটো কাৰণে মই ভয় কৰিছিলোঁ গোটেই মানে প্ৰেগনেঞ্চিৰ জাৰ্ণিটোত, মই বিচাৰিছিলোঁ যে মোৰ নৰ্মেল ডেলিভাৰী হওক, কাৰণ মই মোৰ বডি টাইপটো গম পাওঁ, কিবা এটা বস্তু হৈ গ'লে এটা মহে কামুৰিলে সেইটো একদম খোজাই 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 কিবা এটা হৈ যায়, দাঁতটো সোনকালে মানে বহুত দিনলৈকে থাকি যায়, সোনকালে ভাল নহয়। সেইটো কাৰণে ভয়তে মানে মোৰ বডি টাইপটো এনেকুৱা, কিবা এটা ঘাঁ হ'লে বা কিবা এটা বস্তু হ'লে সোনকালে নুশুকায়, মই সেইটো ভয়তে সদায় মানে নৰ্মেল ডেলিভাৰী বিচাৰিছিলোঁ। কিন্তু কপালত আছিলে চিজেৰিয়ান হ'ব বুলি, চিজেৰিয়ানে হ'লে তাৰপিছত মাৰ্ঘত মানে চিলাৰ অকণ সূতাটো ওলাই থাকে সেইটো খুলিম বুলি ভাবিছিলোঁ। মিষ্টাৰ ক'লে তাত নালাগে, ইয়াতে আহি যোৱা। তাৰপিছত ইয়াতে আহিলোঁ, ইয়াত আহি মানে আমাৰ হস্পিটেলৰ নাৰ্ছক ঘৰত লৈ আহিছিলে, আৰু অকণমান ছাইডৰ ফালে দুটা সূতা এনেকৈ আছিলে, সেই দুটা সূতা খুলি দিছিলে মানে হেৰিটো ইনফেকশ্যনটো শুকোৱাৰ পিছতে। সেইটো কাৰণে মোৰ মানে পূৰা 22 দিন পিছত মানে সূতা অকণমান অকণমান আছিলে যে সেইটো মানে খুলি দিছিলে। আৰু বোলে মিষ্টাৰে কৈ আছে আজি বোলে ৰাতি পুৱাব, ইমানখিনি কৈ আছে। একচুৱেলি এইবিলাক কথা ক'বলৈ মই ভাবিছিলোঁ এটা পূৰা ব্লগ বনাম অকল এনেকৈ বহি আপোনালোকৰ লগত গোটেইখিনি ক'ম বুলি, মিষ্টাৰে কৈ আছে আজি ৰাতি পুৱাব বোলে। তো আজি ব্লগটো এনেকৈ সামৰিছোঁ, ব্লগটো চাই ভাল পালে প্লিজ লাইক এটা কৰিব, আৰু চেনেলত যদি নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে, তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।